Hi everyone. Pun pothabe moi Dipak blogs anate video loi apnalokok swagatam janalo. Bortoman moi ekhon biyat aru biyakhon kot hobo amar pathsalate hobo aru kot hobo biyakhon moi hikhono apnalokok dekham. Etia blog mul loge loge apnalokok moi biyakhon dekham. Mul loge loge blog ahok blog jang blog mi biyakha bolai jao. Ya sida golo ya get khuli gusi golo blog sida golo. এই অলপতে মই আহি পলো বিবাহ ভবনত মানে ভাগ্যশ্রী বিবাহ ভবনত আৰু ইয়াৰে ভিতৰলৈ লাহেলে মই যাই আছো আৰু ভিতৰত কি কি প্ৰগ্ৰাম চলিছে কি কি হৈ আছে তাৰে মই গতে পৰিবেক্ষণি আপোনালোকক দেখাম এয়া চাইলক ইমান দিনে সজাই পৰা লৈছে এতিয়া মই লাহেলে মই ভিতৰলৈ প্ৰৱেশ কৰি আছো ইয়া মই ভিতৰলৈ সোমাম ইয়াৰ ভিতৰত মই কি আছে আপোনালোক দেখাই আছো বর্তমানে ইয়া আছে ইয়া মোর ভাগিন আছে আজি কেনেকুৱা লাগিছে বর্তমান ইয়াতে ভালো লাগিছে আৰু বেয়াও লাগিছে বেয়া লাগিছে নহয় তেতিয়া ননাই যাব ওলাই যাবলৈ হয় না কাৰ বিয়া আছে হটুকে হয় নেকি দুখ লাগিব হয় না আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব কিন্তু ওকে ওকে থ্যাংক ইউ বিয়া জগাটো উপস্থিত আছোঁ আৰু মোৰ এজন ভতিজা ছোৱালী হয় মোৰ নিজৰ ভতিজা ছোৱালী আৰু আজি তাৰ বিয়া হয় আৰু আজি বিয়া হৈ যাব যে তোমাৰ অলপ অন্তৰত দুখ লাগে দুখ লাগিব বিয়া হ'লেতো সবৰে দুখ লাগে কিন্তু এনে কেনেকুৱা লাগি আছে মনটো কেনেকুৱা লাগে বিয়া হৈ যাব লাগিব বহুত দুখ লাগি আছে নগলা নহয় সেইটো হয় সেইটো উপায় নাই উপায় নাই আৰু আমার বাবা গাড়ি চলে আছে বলো মা যাতায় লোক হ্যাঁ স্যার আমার সবাই গাড়ি চলে আছে হ্যাঁ স্যার আপনার দেখাই আছো বর্তমান পাঠশালার এখন আছে গাড়ি আপনার যদি সর লড়া ছড়ি উঠাব বিচার ইয়াতে উঠিব পাৰিব মাত্র 50 টাকা দিয়ে আপনার এক রাউন্ড বা দু রাউন্ড করব পারি হ্যাঁ স্যার লগাই আসা আমার বাবা গাড়ি চলে আসা ভালো লাগছে না আছোঁ আমাৰ বিবাহ ভৱনত আৰু মোৰ এজন বাইদেউ হয় আৰু আৰু আজি যে বিয়াত আহিছে কেনে লাগিছে এনে বিৰাট ভাল লাগিছে ভাল লাগিছে দাদা ছোৱালী অঁ দাদা ছোৱালী হয় দাদা ছোৱালী মই বিৰাট ভালো লাগিছে দুখ লাগিছে দাদা হয় হয় এইটোতো সৰুৰ পৰা ডাঙৰ দুখ লাগিছে এইটোতো লাগিব ভালো লাগিছে কিবাকিবি মানুহক লগ পাইছোঁ মোকে লগ পাইছোঁ বাইদেউ ভিনদেউ সবকে লগ পাইছোঁ দাদা বৌ সবকে লগ পাই বিৰাট ভাল লাগিছে বিয়াৰ জেগাত ভাগ্যশ্ৰী বিবাহ ভৱনত আৰু ভাগ্যশ্ৰী বিবাহ ভৱনত ইয়াতে আজি বেংক পাৰ্টিৰো আনিছে আৰু বৰ্তমান আহকচোন বৰ্তমান ইয়াতে যাওঁ যাই মই অলপ ইয়াতে সুধোঁ দাদাজন হ'লেও অলপ অলপ ধেমালি কৰোঁ আপোনালোকে বিয়া নাপাব বুলি আপুনি যে এটা অকলে অকলে বহি আছে অঁ হয় না হয় আপুনি এনে আহিছে ক'ৰ পৰা বৰ্তমান অনুভৱটো মানে চাই বিলাক ভালে লাগিছে ধন্যবাদ জনালো
বৰ্তমান ঘৰত আহি পালোঁ আৰু ঘৰত আহি বিৰাট ভাল লাগিছে আৰু আজি মইনাৰ বিয়াখন আপোনালোকৰ গোটেই দেখালোঁ গোটেই পৰিৱেশখিনি দেখালোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবই নাপাহৰিব জয় অসম বন্দে মাতৰম।